সূতাত আবদ্ধ মোৰ মনিৰ শৃংখলা, মোৰ মণিমালা, তুমি আন্ধাৰ আজৰি আহৰি পাইছানে? নে তুমি চিলাইয়ে আছা পুৰণি চাদৰ ফালি মৰমৰ উমখনা নতুন কথা? মই জানো দুখৰ মৰুভূমিত তুমি এতিয়া এজোপা কাঁইটীয়া খেজুৰি, তোমাৰ বুকুত লমালমে পকি আছে দুখৰ খেজুৰ। তুমি পঞ্চনীতিৰ কি যে সহিষ্ণু বিদুৰ, আতুৰ গৃহত অনুৰাগ বান্ধি তুমি আতুৰ অথচ আবুৰ। এদিন যাম তোমাৰ অনুমতি লৈ খেজুৰবোৰ পাৰিম, আল ফুলে তাত সপোন গুজিম, নাখাওঁ বিৰিয়াত ভাৰ বৈ লৈ আহিম। থোক খৰা খেজুৰবোৰত আবিৰ সানি একো একোটা নাম দি বাটে বাটে গুজি আহিম। সুখৰ খেজুৰ পকা এদিন মনৰ অৱসাদ খহাই সেই বাটেৰে পৰিভ্ৰমণ কৰি তুমি এডাল নমালা গুঠিব পৰাকৈ, আৰু সেইদিনা তুমি আবেগৰ মোহনাত বহি উটুৱাই থৈ আহিবা তোমাৰ পুৰণি কথাই ঢাকি ৰখা অৱক্ষয়মান বালিঘৰ, বহলাই মেলি ধৰি তোমাৰ দিদ্ধাৰ বালিচৰ। মাথো বাটেৰে অহাৰ আগদিনা এটা সংকেত দিবা, হয় ৰ'দ হৈ চন্দ্ৰালী আকাশত মৰলাকি, নহ'লে বৰষুণমুখৰ ৰ'দৰ জিলিঙনিত ৰামধেনু সাজি, নহ'লে মেঘমুক্ত আকাশত হঠাৎ জ্যোৎস্নাৰে এপাত উল্কা হৈ খহি। মুঠতে যি দিয়া আকাশৰ চোতালতে দিবা। মই আকাশৰ বিকাশ আৰু প্ৰকাশ দুয়োটাই ভাল পাওঁ, সেয়েহে আন্ধাৰৰ আখলত পোহৰৰ আঁহ ফালি মাজে মাজে একোখন আকাশ পাওঁ। মোলৈ তোমালৈ কেতিয়াবা লাগে বুলি ইহঁত সিহঁতবোৰলৈও। মণিমালা, মনত আছেনে চহৰমুখী সপোনজাকত তুমিতো মালা ছিগি সৰা মুকুতাৰ দৰেই নচাৰ কথা আছিল। মজিয়াত পৰিধি ভাঙি ফৰিং ফুটি পৰি উফৰি, বেজীৰ জোঙত সাহসৰে বহি আউল খুলি এটি এটিকৈ একেডাল সূতালৈকে ৰঙেৰে নামি এটা ৰঙা, এটা গুলপীয়া, তাৰ পাছত চাৰিটা বগাৰ মাজত দুটা নীলা, সোঁ মাজত ৰঙা বগাৰ ডাঙৰ মণিৰে কেইবা খলপীয়া, সুমধুৰ প্ৰসংগত থাকি কেইবা তৰপীয়া। কি যে নান্দনিক আছিল সেই সন্মোহন সাঁচতীয়া। তুমি ঠিকেই কৈছিলা, ক'লা ৰং নহয়, কেতিয়াও হ'ব নোৱাৰে। কাৰো বাবে এই ৰং নাছিল, নাথাকেও। কোনে কোনে ক'লাৰে সপোন বয়? কিন্তু ক'লা মানেই জানো সপোনৰ পৰাজয়? নে ক'লা ৰঙৰ জিৰণি ঘৰ, য'ত ৰঙে ক্ষণিক বিশ্ৰাম লয়, অসময় পাৰ হয়? শুনা, বিজ্ঞানেও কয় ব্লেক ইজ নট এ কালাৰ, ইটছ এ মিক্সাৰ অফ অল। মোৰ উপপাদ্যত কিন্তু ক'লা অতল, ক'লা সবল, ক'লা স্পষ্ট, ক'লাত বৈভৱ বিবস্ত্ৰ, ক'লাত ভেম বিনষ্ট, ক'লা পোহৰ ধৰাৰ অমোঘ অস্ত্ৰ। আৰু কি ক'ম তোমাক? তমসাচন্ন বিভ্ৰান্ত দুপৰীয়া অনিহাই আভুৱা ভৰা এদিন আমি যে তমহা খেদো দুৰ্দিনক উপহাস কৰি, সেয়া ক'লাৰ নহয় কালৰ সংজ্ঞাহে। তাত বিপৰ্যয় বৰ্জিত আৰু গৰ্হিত, তাৰ বাবে সঠিক আৰু কঠিন হ'লেই হয়। মণিমালা, আকৌ ছিগি এবাৰ বেজীৰ আগত বহি চাবা নেকি ন পৃথিৱীৰ ৰমক জমক চমকবোৰ? নাই নাই, এইবোৰ মনে ভবা কথাহে, তাতকৈ বেলেগ একো নহয়। মণিমালা, আজৰি হ'লা নেকি? হ'লা যদি ওলাই আহা তোমালোকৰ ঘৰৰ ছাদলৈকে। চাহ ৰঙী হৈ চাওঁ একে দিশে, শুনো ওখ ঘৰে কেনেকৈ প্ৰলাপ বকে, ওখ হোৱাৰ উন্মাদনাত কেনেকৈ পয়াৰ লেচাৰি বিলাপ মাতে, ধনৰ কবলত মনৰ কেনেকৈ পাখি কাটে। তাতে মই মনৰ মাজতে পুৰণি মিছলীয়াটো হৈ ধৰা দিম, তুমি যান্ত্ৰিকজনী হৈ খংগ ৰখিবা। আকাংক্ষিত দুমোজাত হৃদয় পখালিবা, মুঠতে এপলক সতেজ হ'বা, পুৱাৰ বেলিত পেখম ধৰি উঠাকৈ এজোপা সুৰসী ৰক্ত জবা। মণিমালা, নাভাগৰিবা, মাথো মনত ৰাখিবা, দুপৰৰ বেলিৰ নাথাকে ছাঁ, প্ৰখৰ বেলিয়ে নাথাকে গা। মাথো সাহসৰে দুপৰীয়াবোৰ পাৰ কৰা, তাৰ পাছত সময় তোমাৰ।
মই ইয়াতকৈ আৰু কি ক'ম কোৱা? সময়ৰ চাকনৈয়াত মইতো এটা বিতত বাতৰুৱা। তুমি মাথো সূতাৰ আঁত নিচিঙিবা, ময়ো চিঙা নাই। সৌৱা মণিমালা, তোমাৰ চোতালত আলহী জনা। চিনাকি হোৱা, কথা পাতিলেই সাৰ পাই উঠিব তোমাৰ মৃত কোষবোৰ। তুমিও ৰং বঙৰ ৰং মিলিজনী হৈ উঠিবা, কান্দিবা, হাঁহিবা। মণিমালা, তুমি মই দুখৰেই হওক, আমি দুখন দেশ, ঈশ্বৰৰ দুটা পৃথক আদেশ। কিন্তু ইখন সিখনৰ সীমামূৰীয়া। তাত তুমি ৰাণী, মই ইয়াত ৰজা। তোমাৰ অভয়বাণীত প্ৰজাক আবদাল কৰা, লেহুকা লেকেচি হৈ যান্ত্ৰণাক লাই নিদিবা, চাবা জিকিবাই। মণিমালা, এয়া চোৱা, মই বজাৰৰ মোনাটোকে নমাই আনিলোঁ। আমাৰ সম্বন্ধৰ আঁহ এডাল টানি সপোন সিয়া বেজীটোৰে ফুটাবোৰ চিলাম এতিয়া। পাঙনি বাহনত উঠি তোমাক লৈ বজাৰলৈ যাম। কোৱা কোৱা, কলৈ যাবা? ৰাছিয়া, জাপান নে তোমাৰ সপোনৰ আমেৰিকা? কি খাবা, হুইস্কি, ব্ৰাণ্ডি নে নামী দামী বিদেশী ভটকা? কি চাবা, সৌন্দৰ্যৰ বজাৰৰ ৰূপৰ আত্মহনন নে অৰ্থযুঁজৰ সত্যৰ ধৰ্ষণ? কি শুনিবা, সংস্কৃতিৰ অপব্যাখ্যাৰ গৰিমা নে পল ডান্সত অৰ্ধমৃত চেতনাৰ বিড়ম্বনা? আহা চোৱা, সৌৱা ৰাজালিত সৌমুখা বিদেশ আত্মা। সৌমুখাৰ উপাস্য দেৱতাৰ নামত জেহাদ বন্দনা। ভণ্ড নৃপতিৰ গুণ গৰিমাত মাতাল সৌমুখা মিঠা বাসনা। নৃপতিৰ নিপাত ৰচনাত সৌজা কৰাকো জনহিতৈষী ভাওনা। নাই নাই, ক'তো একো প্ৰমূল্য নাই, বুজিলা? য'তে আছা তাতে ৰাণীৰ দৰে থাকা, সেইখনেই তোমাৰ দেশ। মণিমালা, সুধিলে সিহঁতক কৈ দিবা, সুলভ প্ৰেমৰ শিপা গুচ্ছমূল, বন্ধুত্বৰ কিন্তু মুখ্যমূল। এবিধে কেঁকুৰা খামুচে, এবিধে বিচাৰি ফুৰে সম্বন্ধৰ মূল। তোমাৰ মোৰ দৰে ব'লা গৈ থাকোঁ বিন্দাছ আমাৰ বাটেৰে।